চুমি তাৰ্কিকক পলায়নৰ সুবিধা কৰি দিছিল নিলম্বিত আৰক্ষী জিতুমণিয়ে বিশালৰ জৰিয়তে ষাঠি লাখ টকা ট্ৰেডিঙত বিনিয়োগ কৰিছিল যিতুমণি ডেকাই চুমি তাৰ্কিকক পলাবলৈ ব্যৱস্থা কৰি দিছিল বিলাসী বাহনৰ অনলাইন ট্ৰেডিঙৰ কেলেংকাৰীৰ তদন্তক লৈ আৰক্ষীৰ মাজতেই সৃষ্টি হৈছে বিভেদৰ এছামে বিচাৰে প্ৰবঞ্চকৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাটো কিন্তু একাংশ আৰক্ষীয়ে ব্যক্তিগত স্বাৰ্থ সিদ্ধি কৰিবলৈ গৈ ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ উখাপন হৈছে পলায়নকাৰীক মহাপ্ৰবঞ্চক বিশ বিশালৰ ধনৰ প্ৰভাৱত প্ৰভাৱিত একাংশ আৰক্ষীয়ে চুমি তাৰ্কিকক অসমৰ পৰা পলাই যোৱাত সুবিধা কৰি দিছিল এই তথ্য পোহৰলৈ অহাৰ পাছতেই গোলাঘাট থানাৰ অচি যিতুমণি ডেকাক নিলম্বনৰ নিৰ্দেশ দিয়ে আৰক্ষী সঞ্চালকপ্ৰধান জি পি সিঙে সামাজিক মাধ্যমত এই কথা ঘোষণা কৰি জি পি সিঙে কয় অবৈধ ধনৰ লেনদেন চক্ৰৰে জড়িত থকাৰ বাবেই নিলম্বন কৰা হৈছে জিতুমণি ডেকাক আৰক্ষী সূত্ৰৰ তথ্য অনুসৰি চুমি তাৰ্কিকক মেঘালয়লৈ যাবলৈ যিটোমণি ডেকাই গাড়ীৰ ব্যৱস্থা কৰি দিয়াৰ তথ্য লাভ কৰিছে তদন্তকাৰী দলে কেৱল সেয়ে নহয় ৰাজস্থানৰ উদয়পুৰলৈ চুমি তাৰ্কিকৰ বিয়া খাবলৈ যোৱা গোলাঘাট থানাৰ নিলম্বিত অ' চি যিটো বিচাৰৰ অনলাইন ট্ৰেডিঙত বিনিয়োগ কৰিছিল ষাঠি লাখ টকা যি তথ্য লাভ কৰি তদন্তকাৰী বিষয়াৰো চকু কপালত উঠিছে কিয়নো পৰিদৰ্শক পৰ্যায়ৰ বিষয়া এজনে ষাঠি লাখ টকা বিনিয়োগ কৰাটো স্বাভাৱিকতেই প্ৰশ্নৰ বিষয়ে এই বৃহৎ পৰিমাণৰ ধন যিতুমণি ডেকাই কত পালে বুলিও প্ৰশ্ন উত্থাপিত হৈছে এজন আৰক্ষী বিষয়া বিয়া খাবলৈ যোৱাটো অপৰাধ নহয় কিন্তু অবৈধ ধনৰ লেনদেনৰ সুবাতত প্ৰবঞ্চক চক্ৰৰে সম্পৰ্ক গঢ়ি তোলাটোহে তাৎপৰ্যপূৰ্ণ বিষয় বিগত দিনকেইটাত আৰক্ষীৰ জেৰাত মহা প্ৰবঞ্চক বিশালে পৰ্বতসোম সম্পত্তিৰ তথ্য প্ৰকাশ কৰিছে আৰক্ষীৰ সূত্ৰমতে বগীবিলত বিশালে ক্ৰয় কৰিছিল কমেও এশ বিঘা মাটি ৰাজ্যৰ চুকে কোণে আনকি বহিৰাজ্যটোৰ সম্পত্তি ক্ৰয় কৰি বিলাসী জীৱন অতিবাহিত কৰিছিল বাইছ বছৰীয়া প্ৰবঞ্চকজনে